জাতীয় উৎসৱ কাৰণ উৎসৱ এটা জীয়াই ৰাখিব লাগিলে টকা লাগিবই টকা ক'ৰ পৰা বহু কালেকশ্যন কৰিব লাগিব বহুতে কয় যে বিহুটোৰ কাৰণে টকা বিচাৰিব বিচাৰিব লাগিব ডেফিনেটলি এই বিহু এটা পাতিব লাগিলে অনুষ্ঠান এটা কৰিব লাগে শিল্পী এজন মাতিব লাগিলে বিহু দল দুটামানত মাতিবলৈ পইচা লাগিবই নমস্কাৰ পোনপ্ৰথমে সকলোকে অকণমান দেৰিকৈ হ'লেও ৰঙালীৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ এটি মানে দুখ লগা বিহুৰ বতৰৰ কথা মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিছোঁ এই ডিজিটেল প্লেটফৰ্মৰ পৰা মই বৰ দুখেৰে কেইটামান কথা অসমবাসীক ক'ব বিচাৰিছোঁ কথাকেইটা এনেকুৱা একদম মন কৰিবলৈ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰকৈ লাষ্টলৈ চাব এই যে আজি মোৰ বন্ধু এজনে ফোন কৰিলে তেওঁ কোন হয় মই ইয়াত বিস্তৃত প্ৰভাৱ ক'বলৈ নাযাওঁ তেওঁ অসমৰ বাহিৰত থাকে ক'লে বন্ধু যে অসমত এইবোৰ কি চলি আছে অসমত কি চলি আছে অসমততো এতিয়া বৰ্তমান বিহুৰ সময় বিহু চলিব সি এতিয়া লয় এইটোৱেই কিন্তু নিউজ চেনেলবিলাকত কি চলি আছে এইবিলাক অলপ নিউজ চেনেলত যে যি টি কথাবিলাক শুনি আছোঁ মানে বিভিন্ন ধৰণৰ মানে ভালে বেয়াই যা তাহ কাজিয়া কাজিয়া বিহু মানে কি হৈছে বিহু হৈ আছেনে ইখনকৈ মাছৰ বজাৰ টাইপ হৈ গৈছে তেতিয়া মই অলপ টাইম ষ্টব্ধ হৈ গ'ল যিহেতু আমিও বিহুৰ লগতে জড়িত বিহুৰ দল আছে সৰুৰ পৰা বিহু মাৰিছোঁ বিহু আমাৰ প্ৰাণ হয় অসমীয়াৰ স্বাভিমান হয় এই বিহুৰ বতৰত সঁচাই আমি ভাবিছিলোঁ যেনেকৈ যে বিহু মাৰিম বিহু গাম বিহু ৰাইজে গাব শুনিম কিন্তু এইবাৰৰ বিহুটোত আমি নিজকে কিবা মানে আচৰিত লাগিছে চাবতেই সেইদিনা দিগন্ত ছাৰক যিটো অপমান কৰিলে দিগন্ত ভাৰতী ছাৰক সেইটো এটা আপোনালোকে সকলোৱে জানে দিগন্ত ভৰদীচক যিটো অপমান কৰিলে এইটোত কাৰ ভুল মই ক'বলৈ নাযাওঁ কিন্তু এটা ভুল কমিটিয়ে তেনেকৈ অপেন মঞ্চত এজন শিল্পীক অপমান কৰাটো গ্ৰহণযোগ্য নহয় কাৰণ তেওঁ পেন পিন্ধি গৈছে চুৰিয়া পিন্ধি গৈছে সেইটো আমি ক'বলৈ নাযাওঁ তেওঁ যদি ভুল কৰিছে তেওঁক মঞ্চত উঠিবই দিব নালাগিছিল বা উঠিছে যদিও তেওঁ গীতটো শেষ হোৱাৰ পিছত তেখেতক মাতি নি ক'ব দাদা যে আপুনি এইটো ভুল কৰিছে অনুগ্ৰহ কৰি আপুনি নেক্সট গীতটো নাযাব কিন্তু আমি নিউজত যিটো দেখিছোঁ ভিডিঅ'ত যিটো দেখিছোঁ যে তেওঁক গান গাইছিলে দুজনমান মানে মানুহ গৈ তেওঁক মঞ্চৰ পৰা স্পীকাৰটো কাঢ়ি আনিছে এক নম্বৰটো দ্বিতীয়তে এই মৌ বিহু এই মৌ বিহুটোত ডাঙৰ এটা সলকনি যিটো অবাইজ ভাষা হাৰে ভাই আমি অসমীয়া আমি বেলেগৰ পৰা আহা যে ইমান অশ্লীল ভাষা আৰু নিশ্চয় তেওঁলোকে শুনি আছে ছেকেণ্ড আকৌ ইফালে ওলাইছে কি জেং বিহুত কণ্ডল তো জেং বিহুত কণ্ডল মৌ বিহুত কণ্ডল ষ্টেজ বিহুত কণ্ডল মুকলি বিহু এইবাৰ হ'ল মুকলি বিহুত মুকলি বিহুটো ক'ব লগা মই নাজানো আপোনালোকৰ মুকলি বিহুততো কি হয় কমিটিবিলাকে মুকলি বিহু মাতে বিহু চাই যাক যোনটো দিব লাগে দিয়ে তাতে ৰাইজে উপভোগ কৰে কিন্তু এইবিলাকত যদি আমি অসমীয়া জাতিটোৱে নিজৰ বিহুটোতে আনক যদি এইবিলাক দেখাওঁ আৰু বিশেষকৈ নিউজ চেনেলবিলাক আপোনালোকে ভালখিনি দেখক ন বেয়াবোৰ দেখুৱাই আমাৰ সংস্কৃতিটো আনক কি দেখুৱাইছে আপোনালোকে আমাৰ সংস্কৃতিটো আনৰ আগত উপলুঙা কৰিছে বা নিউজ চেনেলবিলাকক আপোনালোকে টি আৰ পিৰ কাৰণে কথা নিউজ কৰা বন্ধ কৰক ভাল নিউজ দিয়ক এই কিছুমান নিউজে মানে আমাৰ আজিকালি মা দেউতাৰ আগত নিউজ চাব নোৱাৰা হ'লোঁ এনেকুৱা দিন পৰিছে গতিকে অনুৰোধ কৰোঁ যে সকলোৱে আমি মিলি অসমখন গঢ়িছোঁ বা সকলোৰে অসমখন হয় এই অসমখনতে যদি আমি বিহুবিলাকক লৈ নিজৰ অনুষ্ঠান জাতীয় অনুষ্ঠান যিহেতু আমি বাৰমান আমাৰ তেৰটা পূজা কৰা মানুহ আমি অসমীয়া জাতিটো হয় কৰিব লাগে বিভিন্ন বিভিন্ন জাতি পূজাৰ ভাগ থাকে আমি এইবিলাক ক'বলৈ নাযাওঁ কিন্তু এই যদি বিহুক লৈ যিবিলাক কণ্ডল চলি আছে যে মঞ্চত শিল্পী অপমান মৌ বিহুত শিল্পী অপমান জেং বিহুত মানে কিবা গণ্ডগোল লাগিছে আৰু ষ্টেজত মাননিক লৈ গণ্ডগোল আৰে এইবিলাক আনক কিয় দেখুৱাই আছোঁ আমি আনক কিয় দেখুৱাই আছোঁ আমি যদি বিহু মাৰিব গ'ল কালেকশ্যনটো লওঁ মই এটা অনুষ্ঠানত চাকৰি কৰোঁ সেই অনুষ্ঠানত বিহু পতাৰ নামত আমি কালেকশ্যন দিওঁ অলপ পইচা নিদিওঁ দহ বাৰ হাজাৰ কালেকশ্যন দিব লাগে নিদিলে কি কয় দাদাখিনি পিছত কম হয় আৰু অলপ দিয়ক কিন্তু আমাৰ দিয়ে মালিকে দিয়ে ৰাস্তাত গাড়ী লৈ আহিলে সাত আঠ জেগাত বিহুৰ নামত কালেকশ্যন দিয়ে আমি দিওঁ কাৰণ কিয় দিওঁ জানেনে আমাৰ জাতীয় উৎসৱ কাৰণ উৎসৱ এটা জীয়াই ৰাখিব লাগিলে টকা লাগিবই টকা ক'ৰ পৰা পাব কালেকশ্যন কৰিব লাগিব বহুতে কয় যে বিহুটোৰ কাৰণে টকা বিচাৰিব অঁ বিচাৰিব লাগিব ডেফিনেটলি বিহু এটা পাতিব লাগিলে অনুষ্ঠান এটা কৰিব লাগে শিল্পী এজন মাতিব লাগিলে বিহু দল দুটামানত মাতিব লাগিব পইচা লাগিবই পইচা ক'ৰ পৰা আহিব ভাল কিন্তু দম দি বা বিহু অপমান কৰি এনেকুৱা নহয় যে আজি মই ঘৰত ঘামোচা কাৰণে মই অসমীয়া কালি মই ধুতিখন পিন্ধিছোঁ কাৰণে অসমীয়া ভাই অসমীয়া হয় যদি অসমৰ অস্তিত্বৰ আগত ফাষ্টে ৰাখিব লাগিব অসম আমাৰ প্ৰাণ অসমীয়াৰ বিহু প্ৰাণ প্ৰথমতে আমি যদি অসমীয়া হয় অসমখন বচাওচোন আহক আজি আপোনালোকে জানে যে বানপানী আহি আছে এজাক বৰষুণ দিনা গুৱাহাটীত বনপানী গৈছে আমি এই কি কৰি চিন্তা কৰি অসমলৈকে চিন্তা কৰিছোঁ বিহু আহিল বিহু শেষ বিহু শেষ হোৱাৰ পিছত কিন্তু সেই শিল্পীকেইজন সেই মঞ্চকেইজনে কিন্তু একেলগে ভোজ ভাত খাব গতিকে এই অনুৰোধকৈ বিহুক লৈ বিতৰ্ক কৰি একদম সমাজখন বেয়া কৰিব নালাগে বিহুক জীয়াই থাকিব কাৰণ নহ'লে অনাগত দিনত বিহু যে জাতীয় উৎসৱ আমাৰ ল'ৰা ছোৱালী কিন্তু পাহৰি যাব ভাবিব কাজিয়াৰ এটা উৎসৱ বিহুত কাজিয়া লাগিলে ভাল লাগে যেনেকুৱা হোলীত প্ৰথমতে আমি কি কৰিছিলোঁ ৰং খেলিছিলোঁ তাৰপিছত বোকা আহি গ'ল এতিয়া কি হ'ল পানী মাৰে এতিয়া পানীটো নামে নেৰেঞ্জেঞ্চ নাই নেকি এইটো আমাৰ হেৰি নাছিলে সংস্কৃতি নাছিলে আছিল জানো নাছিল ন কিন্তু এটা সময়ত এনেকুৱা হ'ব যে বিহুটো যে আমাৰ জাতীয় উৎসৱ হয় যে এইটো ল'ৰা ছোৱালীকে জানিব কিন্তু যে জাতীয় উৎসৱত কি কি আজি কিমানজন মানুহ ঘৰত গৰু আছে কিমানজনে গৰুৰ বিহু দিনা গৰুক গা ধুলে জানে নাই সাক বিহু বুলি কওঁ কিমানজন মানুহে মানে সাত সেকি খোৱা বুলি কয় আমাৰ মানে দৰঙীয়া ভাষাত সাত সেকি খালে এশ এবিধ শাকৰ কথা মই বাদ দিলোঁ সাতবিধ শাকেৰে যদি বহুত মানুহে ভাত এাঁজ নাখালে আৰু এটা নতুন টেন হৈছে এই বিহু বুলি এতিয়া মানুহে ঘৰত নাযায় ধৰ চিটিত থাকে টাউনত থাকে পাৰ বিহু বুলি ক'ত যেনে এই মোৰ লগৰ জন্ম আছে মই বিহুত ক'ত যাব পিছে মই শ্বিলং যাম মই অমুকত যাম তমুকত যাম মই হাঁহিছোঁ যে আমি অসমীয়া বুলি কওঁ কিন্তু নিজৰ জন্ম ৰাতি মা দেউতাৰ ওচৰত বিহু বুলি যাই সেৱা সাৰ ল'বৰ কাৰণে বা মা দেউতাখন মাত দিবৰ কাৰণে মাহতো সময় নাই আমি ক'ত যাম শ্বিলং যাম বিহু বুলি ক'ত যাম আমি চেৰাপুঞ্জী যাম ক'ত যাম আমি কলকাতা যাম কালি ক'ত যাম থাইলেণ্ড যাম বিহু বুলি আৰে আমি বিহু বুলি নিজৰ ঘৰখনক চিনি অসম মাটিক চিনি নাপাওঁ বিহুৰ বতৰত হা কপৌফুলৰ কেইটা ৰং বুলি ক'লে আজিকালি ল'ৰা ছোৱালী ক'ব নোৱাৰে সেইদিনা এটা মই ল'ৰাক সুধিলোঁ তই যে বিহুৰ বিষয়ে যে ইমান কৈ আছা তো বিহুত যে অসমীয়াৰ বাপতি এখন বিহুত তই বিহুৰ বিষয়ে কি জানা বিহুৰ বিষয়ে বিহু জান বিহু এনেকৈ এনেকৈ বিহু পালন কৰে ঠোল মাৰি তাৰপৰা মই আৰু সাত বিহু নাম জানা সাত বিহু আগতে কি অঁ জান কি বোলে শনিবাৰৰ পৰা সোমবাৰ সাতদিন হৈ সাতদিনা সাতটা বিহু গতিকে আজিকালি সংস্কাৰ সংস্কৃতি ক'ত গৈ আছে কি হৈছে আমি নিজেই গম পোৱা নাই সেইটো কওঁ আশা কৰোঁ বিহুটোক বিহু থাকি থাকোঁ দিয়ক কাৰণ বিহুটোক লৈয়ে আমি জীয়াই আছো আজি বিহু যে কেতিয়াবা জন্ম হৈছিল ইতিবৃত্ত আপোনালোকে জানে চবেই ইতিবৃত্ত জানো আমি গতিকে বিহুক বিহু থাকিবলৈ দিয়ক বিহুত আনন্দৰ উদয় নাই এতিয়া বিহুক লৈ আমি হেতালি গৈ লাভ নাই বিহু মাৰি কি নমনা একদম বিহু মাৰি খেতিপথাৰত নামো খেতিপথাৰত এইকাৰণে নামোঁ যে বিহু মাৰি আমি মানে খেতিপথাৰত নামিম খেতিপথাৰত নামি আমি কি কৰিম খেতি লগাম খেতি লোৱাৰ পিছত আমি কি কৰোঁ মাঘ বিহুত ভোগ খাওঁ কিন্তু আজিকালি কি কয় জানে মাঘ বিহুটো লাজজনক কথা হৈছে মাঘ বিহুত ঢোল পেঁপা বজাই ৰঙালী কৰি দিয়ে ভোগালীক ৰঙালী কৰি দিয়ে মানুহে ভোগালীৰ ভোগ খোৱা ভাই নতুনকৈ চাউল আহিছে নতুনকৈ ধান ওলাইছে সেই ধানৰ নসাঁজ খোৱা ৰ ভোগালীক ৰঙালী কৰি দিয়ে কঙা কঙালী বিহুটো গমেই নাপায় বহুতেই কি কৰিব লাগে পথাৰত যে আই লক্ষ্মীয়ে সেৱাত স্থিতি কৰিব লাগে যে ধান যাতে চাউল শস্য এইবিলাক যাতে ভালে ভালে হয় পোক পৰুৱা নহয় ধৰাল উপচিবৰ তাত নাই কিন্তু আজিকালি চব চৰ্টকাট সেইকাৰণে আগতে আমি আমাৰ অসমখনক বচাওঁ অসম বচাওঁ নিজক বচাওঁ বিহু এনেই বাচিব কিন্তু বিহুক লৈ বিতৰ্ক কৰি থাকি লাভ নাই কাৰণ এইবিলাক বিতৰ্কৰ কৰি আমাৰ ল'ৰা ছোৱালীক আপোনালোকে বেলেগ দেখুৱাইছে বিহুক লৈ বিতৰ্ক নকৰাটোৱে মই অনুৰোধ জনাওঁ কিয় ফোন হৈছে মাক কৰিব কাৰণ কিয় জানেনে আমি মানে মোৰ যেতিয়া বন্ধুজনে ফোন কৰিলে মই বহুত লাজ পালোঁ তাকে মই কৈছোঁ কথাখিনি বুজাই যে কৈছে ইমান সভ্যালী কথা কয় নাই আজিকালি নিউজ চেনেলবিলাকত মই ক'ম দাদা কি কৰিম চব টি আৰ পি অনুৰোধ কৰিছোঁ যে আমিও মা দেউতালকেতো নিউজ চাওঁ যাতে নিউজক নিউজ হৈ থাকিব দিয়ক বিহুক বিহু হৈ থাকিবলৈ দিয়ক আৰু সদৌসদ আকৌ আটাইলৈ ৰঙালী বিহুৰ আন্তৰিকীয় পৰা শুভেচ্ছা জ্ঞাপন কৰি ইমান সমাপ্ত কৰিছোঁ ধন্যবাদ